নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো গুৱাহাটী হাই কোৰ্টত খালী হোৱা 141টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু আবেদন কেতিয়াৰ পৰা আৰম্ভ হ'ব, লাষ্ট ডেট কেতিয়ালৈকে, যোগ্যতা কি কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া এখন হ'ল গুৱাহাটী হাই কোৰ্টৰ পৰা অহা নটিফিকেশ্যন। দুখন নটিফিকেশ্যন ইতিমধ্যে ওলাইছে। তাৰে 130টা পদৰ বাবে এখন নটিফিকেশ্যন আহিছে। ইয়াত গ্ৰেড 2 আৰু গ্ৰেড 3 পদ আছে। এই পদসমূহৰ বাবে বিশেষকৈ অনলাইন আৰম্ভ হ'ব আজিৰ পৰা, অৰ্থাৎ 28/2/2023 পৰা, আৰু লাষ্ট ডেট হ'ব 15/3/2023, অৰ্থাৎ মাৰ্চৰ 3 তাৰিখলৈকে লাষ্ট ডেট আছে। এতিয়া ফিজ পে'মেণ্টৰ লাষ্ট ডেট হ'ল 18/3/2023। এতিয়া অনলাইন এপ্লিকেশ্যন আৰ ইনভাইটেড টিল 4:30 PM 15/3/2023 from the dates of India is defined under Article 5 and 6 the Constitution of India for filling up the following vacancies: stenographer grade 2 আৰু stenographer grade 3 post এইবিলাক। ইয়াতে stenographer grade 2ৰ বাবে পে স্কেল চাওক 22,000 to 97,000 আৰু গ্ৰেড পে হ'ব 9,700 প্লাছ আদাৰ এলাউন্সেছ এপ্লিকেবল এজ পাৰ ৰুলছ। নেক্সট আছে নাম্বাৰ অফ পোষ্ট হ'ল 34। নেক্সট stenographer grade 3 পে স্কেল হ'ল 14,000 to 60,500 আৰু গ্ৰেড পে হ'ব 7,400 প্লাছ আদাৰ এলাউন্সেছ এপ্লিকেবল এজ পাৰ ৰুল। ইয়াত পদৰ সংখ্যা হ'ল 96। অল টোটেল হ'ল 130 গ্ৰেড 2 আৰু গ্ৰেড 3 পোষ্ট। এই পোষ্টসমূহৰ বাবে যদি আপুনি এপ্লাই কৰিব খোজে তেতিয়াহ'লে আপোনাৰ বয়স কিমান হ'ব লাগিব চাওক। আনৰিজাৰ্ভৰ মিনিমাম এজ হ'ব লাগিব 18, মেক্সিমাম 40, আৰু OBC MOBC বাবে মিনিমাম এজ 18 আৰু মেক্সিমাম হ'ল 43, SC বাবে মিনিমাম 18 আৰু মেক্সিমাম 45, ST PSTH মিনিমাম 18 আৰু মেক্সিমাম হ'ল 45, PWD কাৰণে মেক্সিমাম এজ হ'ল 50। গতিকে এইখিনি আপোনালোকৰ এজ। লগতে ইলিজিবিলিটি চাওক। ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2ৰ বাবে ইলিজিবিলিটি হ'ব কেণ্ডিডেট মাষ্ট বি এ গ্ৰেজুৱেট ফ্ৰম এ UGC ৰিকগনাইজ ইউনিভাৰ্চিটি, অৰ্থাৎ আপুনি UGC যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটি ইনষ্টিটিউটৰ পৰা আপুনি গ্ৰেজুৱেট হ'বই লাগিব। লগতে আপোনালোকৰ ডিপ্ল'মা বা চাৰ্টিফিকেট থাকিব লাগিব ষ্টেনোগ্ৰাফি বা শ্বৰ্ট হেণ্ড ফৰ ITI, পলিটেকনিক, এনি আদাৰ ইনষ্টিটিউট, অৰ্থাৎ আপুনি ষ্টেনোগ্ৰাফাৰ বা শ্বৰ্ট হেণ্ডৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিলেই হ'ল। আপুনি ITIৰ পৰা ল'লেও হ'ব, পলিটেকনিকৰ পৰা ল'লেও হ'ব, বা অন্যান্য যিকোনো ইনষ্টিটিউটৰ পৰা ল'লেও হ'ব। নেক্সট আহিলে এডিকুৱেট নলেজ আপোনাৰ থাকিব লাগিব। অফিচিয়েল লেংগুৱেজত আপোনাৰ এডিকুৱেট নলেজ থাকিব লাগিব, অৰ্থাৎ আছামিজ ভাষা যিহেতু আমাৰ। নেক্সট আহিলে কেণ্ডিডেট মাষ্ট প্ৰচেছ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন আনশ্যন নাম্বাৰ ফৰ দ্য ষ্টেট অফ আছাম। এতিয়া চিলেকশ্যন প্ৰচেছটো ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2ৰ চিলেকশ্যন প্ৰচেছ চাওক। দুটা ষ্টেজত আপোনালোকৰ চিলেকশ্যন প্ৰচেছ হ'ব। ষ্টেজ 1ত আহিব ষ্টেনোগ্ৰাফি টেষ্ট, ভইচ টেষ্ট বিফ'ৰ ডিক্টেশ্যন। এতিয়া ভইচ টেষ্ট হ'ব 2 মিনিটৰ বাবে। নেক্সট আহিলে স্পীড টেষ্ট হ'ব। স্পীড টেষ্ট ইন শ্বৰ্ট হেণ্ড এট এ স্পীড অফ 100 words পাৰ মিনিট, ডিউৰেশ্যন 7 minutes, 700 words। ইয়াত থাকিব 100 marks আৰু ডিউৰেশ্যন হ'ল 7 minutes। নেক্সট চাওক টাইম টু বি গিভেন টু দ্য কেণ্ডিডেট ফৰ দ্য টেষ্টিং অফ কম্পিউটাৰ। ইয়াত থাকিব 3 minutes। নেক্সট আহিলে টাইম ফৰ ট্ৰেন্সক্ৰিপশ্যন অফ দ্য ডিটেক্টেড পৰ্শ্যন ইন কম্পিউটাৰ 25 minutes। গতিকে এইখিনি আপোনালোকৰ ষ্টেজ 1ত হ'ব। নেক্সট আহিলে ষ্টেজ 2। ষ্টেজ 2ত ৰিটন টেষ্ট হ'ব। কেণ্ডিডেট ইকুৱেল টু 10 times দ্য নাম্বাৰ অফ ভেকেঞ্চিজ 1 to 10, মানে 1:10, অৰ্থাৎ এটা পদৰ বাবে আপোনালোকক যিহেতু ষ্টেজ 1ত চিলেকশ্যন কৰা হ'ব, তাৰপিছত এটা পদৰ বাবে 10জনকৈ চিলেকশ্যন কৰা হ'ব আৰু সেইসকলক ৰিটন টেষ্টলৈ মতা হ'ব। ষ্টেজ 1ত যিসকলে 30 marks পাব তেওঁলোকক কি হৈছে ষ্টেজ 2 ৰিটন টেষ্টৰ বাবে মতা হ'ব। আৰু ৰিটন টেষ্ট উইল বি কনচিষ্ট অফ অবজেক্টিভ টাইপ কুৱেশ্যন হ'ব। ইংলিছ লেংগুৱেজ প্ৰফিচিয়েঞ্চি 50 marksৰ থাকিব। অফিচিয়েল লেংগুৱেজ অফ দ্য ষ্টেট অফ আছাম, আছামিজত 20 marksৰ বাবে, আৰু 1.5 hour আপোনালোকৰ ডিউৰেশ্যন হ'ব, অৰ্থাৎ 1.5 ঘণ্টা হ'ব পৰীক্ষাটো। আৰু পৰীক্ষাটোত টোটেল মাৰ্কছ থাকিব 70 marks। লগতে ইংলিছ আছামিজ লেংগুৱেজত আপোনালোকে কি কৰিব পাৰিব, উইল বি কোৱালিফাইং
nature and candidate will have to secure 40% marks in each segment. Quality in these two segment. এটা ইংলিছ আৰু আছামিজ এই দুয়োটা ল্যাঙ্গুৱেজতে আপোনালোকৰ কোৱালিফাইং নেচাৰৰ হয় এইখন পেপাৰ ইয়াত আপোনালোকে 40% পাবই লাগিব নেক্সট আই ভাইভা ভোজ টেষ্ট 3 হ'ব ভাইভা ভোজ আৰু ভাইভা ভোজত আপোনালোকৰ ক্যান্ডিডেটস কোৱালিফাইং ইন দা ৰিটন টেষ্ট যদি আপুনি ৰিটন টেষ্টত কোৱালিফাই হয় তেতিয়া হলে 1:3 পোৰ্শনত আপোনালোকক মাতিব মন কৰিব অৰ্থাৎ এটা পদৰ বাবে 3 জন থাকিব মেৰিট লিষ্টত আপোনালোকক যেটো মতা হ'ব ইয়াত 10 মাৰ্কস থাকিব আৰু ফাইনেল মেৰিট লিষ্ট পজিশন উইল বি ডিটাৰমাইন অন দা বেसिस অফ দা টোটাল মাৰ্কস অবটেইন ইন দা স্টেনোগ্ৰাফি টেষ্ট এণ্ড ভাইভা ভোজ মানে ভাইভা ভোজ আৰু স্টেনোগ্ৰাফি টেষ্টত আপোনালোকে যেটো নম্বৰ পাইছে সেই নম্বৰটোৰ দ্বাৰাহে আপোনালোকক সিলেকশন কৰা হ'ব যেটো ৰিটন টেষ্টৰ ইংলিছ আৰু আছামিজৰ এই দুখন কোৱালিফাইং নেচাৰৰ হ'ব নেক্সট আইলে স্টেনোগ্ৰাফাৰ গ্ৰেড 3 পোষ্ট ইয়াৰ বাবে এলিজিবিলিটি চাওক এইচএস যদি আপোনালোকে পাস কৰিছে অৰ্থাৎ হায়াৰ সেকেন্ডাৰী যদি পাস কৰিছে যিকোনো বৰ্ডৰ পৰা বা ইনষ্টিটিউট কাউন্সিলৰ পৰা তেতিয়া আপোনালোকে এই পদবোৰৰ বাবে আবেদন কৰিব পাৰিব লগতে আপোনালোকৰ ডিপ্লোমা সাৰ্টিফিকেট থাকিব লাগিব স্টেনোগ্ৰাফাৰ শৰ্ট হেণ্ডৰ সাৰ্টিফিকেট থাকিলে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু আছামিজ ভাষাৰ আপোনালোকৰ নলেজ থাকিবই লাগিব লগতে এমপ্লয়মেন্ট এক্সচেঞ্জত নাম ভৰ্তি কৰা হ'ব লাগিব এতিয়া সিলেকশন প্ৰসেস ইয়াতো চাওক স্টেজ 1ত আপোনালোকৰ স্টেনোগ্ৰাফি টেষ্ট হ'ব আৰু ভয়েস টেষ্ট বিফোৰ ডিক্টেশন 2 মিনিটৰ একে হয় আগৰ হৈতে আৰু স্পীড টেষ্ট ইন শৰ্ট হেণ্ড এট এ স্পীড অফ 80 words per minute duration 7 minutes 560 words আপোনালোকে কৰিব লাগিব 100 মাৰ্কস থাকিব নেক্সট আহিলে টাইম টু বি গিভেন টু দা ক্যান্ডিডেটস ফৰ টেষ্টিং দা কম্পিউটাৰ টেষ্ট হ'ব 3 মিনিটৰ বাবে আৰু টাইম ফৰ ট্ৰান্সক্ৰিপশ্যন অফ দা ডিক্টেশন portion in computer 25 minutes এখিনি হল stage 1ত নেক্সট আইলে stage 2 তে ৰিটন টেষ্ট হ'ব অৰ্থাৎ stage 1ত যদি আপোনালোক কোৱালিফাই হয় তেতিয়া হলে আপোনালোকক আকৌ কি হৈছে stage 2 লৈ মতা হ'ব ইয়াত ৰিটন টেষ্ট হ'ব আৰু এটা পোষ্টৰ এগেইনষ্টত 10 জন থাকিব মানে 1:10 মিনিমাম যিসকলে ফাৰ্স্ট স্টেনোগ্ৰাফি টেষ্টত 30 মাৰ্কস পাইছে সেই সকলে কি হৈছে এই ইয়াৰ ৰিটন টেষ্ট দিব পাৰিব আৰু ৰিটন টেষ্ট কনসিষ্ট হ'ব OMR based hobo যেটো মাল্টিপল চয়েজৰ কোৱেশ্চন থাকিব ইংলিশ ল্যাঙ্গুৱেজৰ কোৱেশ্চন 50 মাৰ্কসৰ থাকিব অফিচিয়েল ল্যাঙ্গুৱেজ আসামিজৰ কোৱেশ্চন 20 মাৰ্কসৰ থাকিব আপোনালোকৰ ইয়াত মাৰ্কস থাকিব 70 1.5 ঘণ্টা আপোনালোকৰ পৰীক্ষা হ'ব ইংলিশ আৰু আসামিজ দুয়োটা সেগমেন্টে কোৱালিফাইং নেচাৰৰ হ'ব সেই কথাটো আপোনালোকে মন কৰিব গতিকে দুয়োটাতে 40% পাবই লাগিব স্টেজ 3 আহিলে ভাইভা ভোজত আপোনালোকক 1:3 পোৰ্শনত মতা হ'ব অৰ্থাৎ মেৰিট লিষ্ট আপোনালোকৰ এজনৰ এগেইনষ্টত 3 জন থাকিব আৰু ইয়াত আপোনালোকৰ ভাইভা ভোজ 10 মাৰ্কসৰ বাবে ভাইভা ভোজ হ'ব গতিকে ইয়াৰ পাছতে স্টেনোগ্ৰাফি টেষ্ট আৰু ভাইভা ভোজ এই দুয়োটাৰ বেচিছত কি কৰা হ'ব আপোনালোকক সিলেকশন কৰা হ'ব গতিকে এইখিনি হল সিলেকশন প্ৰসেস যদি আপোনালোকে এই পোষ্টবোৰৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে যেটো অনলাইন 28 অৰ্থাৎ আজি তাৰিখৰ পৰা আৰম্ভ হৈছে আৰু www.ghconline.govt.in গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব এপ্লাই কৰিবৰ বাবে কি কি ডকুমেন্টস লাগিব এই সম্পূৰ্ণ নটিফিকেশনখনত আছে আপোনালোকে চাই ল'ব যেটো মই ডেসক্ৰিপচন বক্সত এই নটিফিকেশনখন আপোনালোকৰ বাবে দি দিম নেক্সট গুৱাহাটী হাই কোৰ্টতে আৰু 11টা পদৰ বাবে আপোনালোকৰ আবেদন পত্ৰ বিচৰা হৈছে এই পদসমূহ বিশেষকৈ কোৰ্ট মেনেজাৰৰ পদ এই পদসমূহৰ বাবে অনলাইন 28/2/2023 পৰা আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ব 15/3/2023 পদসমূহৰ গ্ৰেড পে আপোনালোকে চাওক কোৰ্ট মেনেজাৰৰ পদ 11টা খালি হৈছে ইয়াতে পে বেনটো আপোনালোকে চাই লওক 30,000 ৰ পৰা 1,10,000 আৰু গ্ৰেড পে হ'ব 14,500 category wise backup of vacancy চাওক unreserved 3টা আৰু reserved for womenৰ এটা আৰু OBC MOBC টোটাল 6টা আছে তাৰে RFW দুটা পদ হয় ST ৰ টোটাল এটা আৰু RFW নাই STH ৰ টোটাল এটা RFW নাই টোটাল হল 11 গতিকে 11টা পদৰ বাবে এই 11টা পদৰ বাবে আপোনালোকে অনলাইন কৰিব পাৰিব এটা মিনিমাম এজ আপোনালোকৰ কিন্তু 25 হ'ব লাগিব আৰু ম্যাক্সিমাম আপোনালোকৰ যদি জেনেৰেলৰ তেতিয়াহলে 38 OBC MOBC 41 SC 43 আৰু STP আৰু STH ৰ 43 এই পদসমূহৰ বাবে আবেদন কৰিবৰ এই পদসমূহৰ বাবে যোগ্যতা কি কি এই পদসমূহৰ বাবে আবেদন কৰিবলৈ যোগ্যতা কি কি লাগিব চাওক ব্যাচেলৰ ডিগ্ৰী হ'বই লাগিব এনি stream with master in business administrationৰ bachelor degree হ'ব লাগিব or advanced diploma in general managementৰ advanced diploma থাকিলেও আপোনালোকে আবেদন কৰিব পাৰিব
লগতে 5 ইয়াৰ্ছ আপোনালোকৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব লগতে গুড কম্পিউটাৰ এপ্লিকেশ্যন স্কিল আপোনালোকৰ থাকিব লাগিব আৰু কেণ্ডিডেট মাষ্ট হেভ এ ভেলিড এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ থাকিব লাগিব চাওক চিলেকশ্যন প্ৰচেছত ৰিটুন এক্সামিনেশ্যন হ'ব ৰিটুন এক্সামত আপোনালোকৰ পেপাৰ 1ত থাকিব ডিউৰেশ্যন 2 আৱাৰৰ ছাবজেক্ট কম্পনেণ্টখিনি চাই লওক ইন্ট্ৰডাকশ্যন অফ মেনেজমেণ্ট কমিউনিকেশ্যন অৰ্গেনাইজেশ্যনেল বিহেভিয়াৰ কোৱান্টিটেটিভ টেকনিক ৰিচাৰ্চ মেথডলজি ফাইনেন্সিয়েল মেনেজমেণ্ট হিউমেন ৰিচোৰ্চ মেনেজমেণ্ট কম্পিউটাৰ স্কিল ইয়াৰ বাবে মেক্সিমাম মাৰ্কছ থাকিব 100 আৰু পেপাৰ 2খন হ'ব ছাবজেক্ট কম্পনেণ্টছ ইয়াত 45 মাৰ্কছৰ হ'ব পেপাৰ 2 আৰু জেনেৰেল নলেজ ইংলিছ লিগেল নলেজ এণ্ড জেনেৰেল এপ্টিটিউড মেক্সিমাম মাৰ্কছ থাকিব 50 আৰু এক্সাম পেপাৰ 3ত আপোনালোকৰ আহিব অফিচিয়েল লেংগুৱেজ অফ দ্য ষ্টেট অফ আছাম ইয়াত 50 মাৰ্কছ অৰ্থাৎ এখন পেপাৰ আপোনালোকৰ অসমীয়া ভাষাৰ ওপৰত থাকিব আৰু নেক্সট আহিলে ফেজ 2ত আপোনালোকৰ ইণ্টাৰভিউ আৰু প্ৰজেক্ট ৰিপৰ্ট হ'ব ইয়াত ইণ্টাৰভিউত কি হ'ব কেণ্ডিডেটছ ইন দ্য ৰেচিঅ' অফ 1:3 অৰ্থাৎ এটা পোষ্টৰ বাবে 3জনকৈ মতা হ'ব এই প্ৰথম যিটো আপোনালোকৰ ৰিটুন এক্সাম হ'ব তাৰ বাবে আৰু মেক্সিমাম মাৰ্কছ 20 থাকিব প্ৰজেক্ট ৰিপৰ্টৰ বাবে এটা পোষ্টৰ বাবে 3জনকৈ মতা হ'ব বিশেষভাৱে আপোনালোকৰ ৰেংক ৱাইজ মাৰ্কশ্বিট অফ ৰিটুন এক্সামৰ আপোনালোকে যিটো মাৰ্কছ পাব সেই মাৰ্কছৰ ৰেংক ৱাইজ আপোনালোকক ইয়ালৈ মতা হ'ব আৰু মেক্সিমাম মাৰ্কছ থাকিব 20 প্ৰজেক্ট ৰিপৰ্টত 30 মাৰ্কছ থাকিব কেণ্ডিডেট শ্বেল হেভ টু ছাবমিট প্ৰজেক্ট ৰিপৰ্ট এট দ্য টাইম অফ দ্য ইণ্টাৰভিউ টাইমত আপোনালোকে প্ৰজেক্ট ৰিপৰ্ট ছাবমিট কৰিব লাগিব আৰু দ্য টপিক ফৰ দ্য প্ৰজেক্ট ৰিপৰ্ট উইল বি নটিফাইড ইন ডিউ কোৰ্ছ অফ টাইমৰ সময়ত আপোনালোকক কি কৰিব প্ৰজেক্টৰ টপিকটো দি দিয়া হ'ব ইয়াত থাকিব 30 মাৰ্কছ এইখিনিৰ ওপৰতে ভিত্তি কৰি আপোনালোকক কি হৈছে প্ৰজেক্ট ৰিপৰ্ট ইণ্টাৰভিউ এইবিলাকৰ ওপৰত ভিত্তি কৰি আপোনালোকক চিলেকশ্যন কৰা হ'ব এতিয়া ইয়াতে কেৰেক্টাৰ এণ্ড ফিজিকেল ফিটনেছৰ কথা ইয়াত দিছে যিহেতু কেৰেক্টাৰৰ ক্ষেত্ৰত চাওক টু বি চাৰ্টিফাইড বাই প্ৰিন্সিপাল একাডেমিক অফিচাৰ মানে আপোনালোকৰ কেৰেক্টাৰ চাৰ্টিফিকেট লাগিব আৰু টু ৰেছপেক্টেবল পাৰ্চন হু আৰ উইল একুৱাৰ্ড উইথ বাট নট ৰিলেটেড টু দ্য কেণ্ডিডেটছ ইণ্টাৰভিউ টাইমত আপোনালোকে ছাবমিট কৰিব লাগিব কেৰেক্টাৰ চাৰ্টিফিকেট নেক্সট আহিলে কম্পিউটাৰ কম্পিটেণ্ট হেল্থ প্ৰেক্টিশ্যনাৰ মেডিকেল চাৰ্টিফিকেট আপোনালোকে দিব লাগিব কেনেকৈ এপ্লাই কৰিব যিহেতু আপোনালোকৰ এপ্লাই আজিৰ পৰা অনলাইন আৰম্ভ হৈছে গতিকে www.ghconline.govt.in গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু বাকী কি তথ্য লাগিব আপোনালোকে এই নটিছখনত চাই ল'ব ডেছক্ৰিপশ্যন বক্সত নটিছখন দি দিম আজিৰ ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকৰ বাবে আগবঢ়াইছোঁ যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব ধন্যবাদ